মই জেল যাবলৈ হাজু কেশক লৈ মই একো ভুকেপ নাই মই জামিন নলওঁ মোক মুখ্যমন্ত্ৰীয়ে গ্ৰেপ্তাৰ কৰিম বুলি কৈছে যদি মই জেললৈ যাওঁ আধৰুৱা হৈ থকা গৰুগাড়ীৰ পৰা হেলিকপ্টাৰলৈ গ্ৰন্থখন লিখি শেষ কৰিম যদি মই জেললৈ যাওঁ তেতিয়াহ'লে মই গৰুগাড়ীৰ পৰা হেলিকপ্টাৰলৈ বুলি কিতাপ এখন ফাইনেলি এবাৰ চাবলগীয়া আছে তাৰ কাৰণে মোক অন্ততঃ এশ দিনমান সময় লাগে এই আছুতীয়া সময়খিনি মুখ্যমন্ত্ৰীয়ে যদি এনেকৈয়ে দিয়ে তেতিয়া মই কিতাপখন উলিয়াম বিতৰ্কিত মন্তব্যৰ দুখমোচনৰ বাবে সোমবাৰে নামঘৰত উপস্থিত হ'ল ভূপেন বৰা আমাৰ হিন্দু ধৰ্ম বহুত উদাৰ ইয়াত কোনো স্থান কাল পাত্ৰৰ বিধি বিধান গুৰুজনাই নাই বুলি কৈছে হৰিনাম ল'বলৈ কৈছে সেইকাৰণে তথাপিতো মই সেইদিনাখনো কৈছিলোঁ যে মই ৰাতিপুৱা আমাৰ ঘৰৰ গোঁসাইঘৰত চাকি বন্তি জ্বলাই সেৱা জ্বলাই পেলাই প্ৰেছ মিট কৰিছোঁ বুলি কৈছিলোঁ আগতকৈ কাটি দিলে আৰু উপায়ো নাই মোৰ নিজৰ টিভি চেনেল নাই এইটো মোৰ দুৰ্ভাগ্য লখিমপুৰৰ চিলনীবাৰী বিষ্ণুপুৰ আদৰ্শ গাঁৱত থকা নিজৰ নামঘৰত সপত্নীক উপস্থিত হৈ ভকত বৈষ্ণৱৰ ওচৰত সেৱা কৰি মূৰত তেল পানী লৈ শুদ্ধি হ'ল ভূপেন বৰা ভূপেন বৰাই স্পষ্টকৈ ক'লে মই দুটা শব্দকৈ ভুল কৰিছোঁ বুলি স্বীকাৰ কৰিছোঁ কিন্তু ভুল স্বীকাৰ নকৰাকৈ মিথ্যাচাৰেচোন চলি আছে শাসকীয় চৰকাৰ দুটা অদৰকাৰী শব্দ ক'লোঁ বুলি সেইটো আৰু মই কৈ থাকিম আৰু সেইটো ভুলটো ভুল আৰু আনৰ ভুলটো মই ধৰোঁ আপুনি কালি এটা সৰ্বানন্দ সোণোৱালৰ এখন ভুল ধৰিছে ক'লে যে এছেম্বলিখনত মই ভাষণো দিছিলোঁ এইখন মই অধ্যক্ষৰ সৈতে মুকলিও কৰিছিলোঁ আকৌ দুবাৰ মুকলি কৰিলোঁ তেওঁলোকেতো নকয় ভুল হৈছে মইতো ভুলটো ভুল বুলি ক'মেই ভূপেন বৰাই ৰাইজক আহ্বান জনালে দুখ মৰিখনৰ বাবে বাকী বিজেপি আৰ এছ এছে ধৰি থাকিলেও কথা নাই ভকত বৈষ্ণৱে ভুল হৈছে বুলি কৈছে তেওঁলোকে যিধৰণে কৈছে মই এইধৰণে চলিম মই এইখিনি মানি লৈছোঁ মোৰ ভুলটো মই মানি লৈছোঁ কিন্তু মই সভাপতি হিচাপেও মোৰ দায়িত্ব পালন কৰি যাব লাগিব আৰু যদি মোক এইটোতে বিজেপি আৰ এছ এছে যি কয় কৈ থাকক পিছে নামঘৰত আঁঠু ল'লেও ৰাজহুৱাকৈ দুখ স্বীকাৰ কৰি ক্ষমা বিচাৰিলেও ভূপেন বৰাক নিন্দা ভৰ্চনাৰ পৰা এৰি দিয়া নাই শাসকীয় দলৰ নেতাই মন্ত্ৰী পীযুষ হাজৰিকাৰ কথা ভূপেন বৰাৰ ডাঙৰ পাপ লাগিছে এই পাপৰ পৰা মুক্তি নাই ভূপেন বৰা ডাঙৰীয়াটো ডাঙৰ পাপ লাগিলে এই পাপৰ পৰাটো মুক্তি নাপায় গতিকে তেওঁৰ কাৰ্যপন্থা কি হ'ব তেওঁ কেনেকৈ থিৰাং কৰিব এইটো নহয় অসমীয়া মানুহে থিৰাং কৰিব সনাতনী মানুহে থিৰাং কৰিব সনাতনী মানুহক দিয়া এই আঘাতক কোনোৱে নাপাহৰে ভূপেন বৰা ডাঙৰীয়া ডাঙৰ পাপ কৰিছে পাপৰ প্ৰায়চিত্ৰ কৰক যেনেকৈ ৰাণা গোস্বামী ডাঙৰীয়াই কৈছে আপোনাকতো নামঘৰলৈ যাব মানুহে নিদিয়ে এতিয়া এটা নিজে নামঘৰ কৰি লওক তাতে নামঘোষা গাওক এটা ঘোষা গাওক কীৰ্তন কৰক দিনটো থাকক অসমীয়াক আৰু আহি কষ্ট দিব নালাগে সনাতনী গাহিৰৰ কষ্ট দিব নালাগে আপুনি সকলো ত্যাগ কৰক ভৱেশ কলিতা সুশান্ত বৰগোহাঁইৰ দৰে অনেক শাসকীয় বিধায়কৰ মুখতো শুনা গ'ল ভূপেন বৰালৈ কটাক্ষ বাণী প্ৰভু কৃষ্ণক অপমান কৰিব পাৰে লাভ যাদৰ লগত কম্পেয়াৰ কৰিব পাৰে যিয়ে ঘোষা গাব পাৰে তেওঁ প্ৰভু কৃষ্ণক লাভ যাদৰ লগত কম্পেয়াৰ কৰিব পাৰে নেকি মই সেইকাৰণে কৈছোঁ যে ভূপেন বৰা ডাঙৰীয়া ফ্ৰাষ্ট্ৰেশ্যনত আছে কেতিয়া ক'ত কি বকি আছে তেখেতে গমেই নাপায় ইফালে বিৰোধী ঐক্য মঞ্চত থাকিলেও অখিল গগৈৰ মুখতো পুনৰ শুনা গৈছে ভূপেন বৰাৰ সমালোচনা বিজেপিৰ মেৰুকৰণৰ ৰাজনীতিত ভূপেন বৰাই ইন্ধন যোগোৱাৰ কঠোৰ অভিযোগ তুলিলে অখিল গগৈয়ে তেখেতে ভুল বক্তব্য প্ৰদান কৰিছে আৰু ভুল বক্তব্য প্ৰদান কৰাৰ পিছত তেখেতে ক্ষমা বিচাৰিছে সেইটো ভাল লক্ষণ বিৰোধী পক্ষৰ কোনো দলে আচলতে এনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰা উচিত বিজেপি চৰকাৰে অসমখনত ধৰ্মীয় মেৰুকৰণ বিচাৰি আছে অনবৰতে হিন্দু মুছলমানৰ প্ৰশ্নটো আলোচনা কৰি থকাটো বিচাৰে বাকী কথাৰ পৰা মানুহৰ মনোযোগ আঁতৰ কৰিবৰ কাৰণে কৰা একো একোটা গুৰুত্ব নহয় জানো এইবিলাক হা আৰু তাতে গৈ আকৌ ভূপেন বৰাই বক্তব্য প্ৰদান কৰিব লাগেনে কওকচোন আৰু কাম নাই বেলেগ আমাৰ বিৰোধী দলৰ আৰু বেলেগ কাম নাই লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট